নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। আপোনালোকে যদি চেনেলটো বহুত প্ৰথমৰ পৰা যদি ফ'ল' কৰি আছে, প্ৰায় 3 বছৰৰ ওপৰ হ'ল, প্ৰথমৰ পৰা এই বস্তুটো কৈ অহা হৈছিলে যে এনেকুৱা এটা ছিষ্টেম এটা হ'ব লাগে য'ত এজন মানুহে যদি আজি চাকৰিত সোমাইছে, সি চাকৰিত সোমাই পেলাই যদি সেই পদটো এৰি পেলাই 2 মাহ 3 মাহ 6 মাহ বছৰেকত যদি সি যদি ওলাই গুচি যায় অন্য এটা চাকৰিলৈ, ন' ডাউট যাব পাৰে, যাওক, কিন্তু তাৰ কাৰণে কিবা এটা ছিষ্টেম এটা থাকিব লাগিব যাতে তেওঁৰ পিছৰ মানুহজনে যাতে চাকৰিটো পায়, বা তেওঁক কিবা এটা হেভি পেনাল্টি এটা থাকিব লাগে, হিউজ পেনাল্টি এটা থাকিব লাগে যাতে আজি যদি তেওঁ 1 বছৰৰ ভিতৰতে যদি তেওঁ চাকৰি পাবলৈ গৈছে, তেওঁ আগন্তুক 5-10 বছৰৰ যিমান তেওঁ দৰমহা পালেহেঁতেন সেই গোটেই পইচা তেওঁ ভৰি যাব লাগিব, তেনেকুৱা ধৰণৰ কিবা এটা পেনাল্টি হ'ব লাগে। কাৰণ ইমান বেছিকৈ চাকৰি তেওঁলোকে ৰিজাইন কৰি পেলাই যায়, মানুহে এটা পাবলৈ মানুহৰ দিগদাৰ চাকৰি, আৰু কিমান বছৰ ৰখি ৰখি মানুহে চাকৰি পায়, বা ধৰি লওক কি বুলি ক'ম, কাৰোবাৰ হয়তো সেইটো লাষ্ট চান্স হ'ব পাৰে বয়সৰ কথা, এনেকুৱা ধৰণৰ বস্তুবিলাকৰ কাৰণে কি হয়, বহুতে চাকৰি নোপোৱাকৈ তেওঁলোক থাকি যায়। ইয়াৰ আগতেও আপোনালোকে দেখিলে যোৱাবাৰ এটা হিউজ ৰিকন, ইয়াৰ আগতেতো সৰু সৰুকৈ পৰীক্ষা হৈছিলে কোনো প্ৰত্যেক ডিপাৰ্টমেণ্টৰ ছেপাৰেটকৈ, কিন্তু যোৱাবাৰ ADRE যেতিয়া ডাঙৰকৈ একেলগে ইমান হাজাৰ হাজাৰ পোষ্ট যেতিয়া ওলাই গ'ল, তেতিয়া সকলোৱে দেখা পালে যে একেটা মানুহে 4-5টাকৈ পদ মানুহে পাইছে। ইয়াৰ পিছতো কি হৈছে যে কোনোবা এটা ডিপাৰ্টমেণ্টত কোনোবাই জইন কৰিছে, তাৰপিছত কি হ'ল, তাত ৰিজাইন মাৰি গৈ পেলাই অন্য আকৌ বেলেগ এটা ডিপাৰ্টমেণ্টত জইন কৰিছে, কাৰণ কিয়, 2-3টা 4-5টা তেওঁলোকে পোষ্ট পাছ কৰি থৈছে। ইয়াৰ অপশ্যন একো নাছিলে, কাৰণ কোনো ধৰণৰ না ৱেইটিং লিষ্ট আছে না কিবা আছে, একো ধৰণৰ ৱেইটিং লিষ্ট কিয় পাৰিব ন কৰিব নোৱাৰে, কাৰণ FRBM ৰুল কণ্ট্ৰাডিক্ট কৰিব, পাৰ্মিট নকৰে কৰিবলৈ, সেই বস্তুটোৰ চান্স লৈ তেওঁলোকে তেনেকুৱা কৰিছে। বা ইয়াৰ পূৰ্বতে তেওঁলোকে কোনোবা এটা ডিপাৰ্টমেণ্টত কৰি আছিলে, জাষ্ট জইন কৰিছে, কেইমাহমান হৈছে বা ধৰি লওক 1 বছৰ হৈছে, কিন্তু তেওঁলোকে আকৌ ADRE পাই পেলাই ছেইম পোষ্টৰ এগেইনষ্টত তেওঁ আকৌ বেলেগ কোনোবা ডিপাৰ্টমেণ্টত গুচি গ'ল, যাৰ কাৰণে তেওঁৰ পুৰণা বস্তুটো ভেকেণ্ট হৈ থাকিলে, বা তেওঁলোকে এইটোত যদি নকৰিলেহেঁতেন হয়তো অন্য কোনোবাই পালেহেঁতেন। চ' এই বস্তুটো বহু দিনৰ পৰা এইবিলাক বহুতো ফালৰ পৰা তেওঁলোকে এনেকুৱা ধৰণৰ বস্তু কৰিছে, আৰু আজি ফাইনেলি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেওঁ সেই কথাটো ক্লিয়াৰলি তেওঁ আজি কোৱাৰ কাৰণে সেই বস্তুটো ভাল লাগিলে। এই বস্তুটোত চাওক, 2টা কথা হ'ব পাৰে, মানে কিছুমানে ভাল পাব পাৰে, কিছুমান বেয়া পাব পাৰে। যে কথাটো হ'ল যে আজি তেওঁ যি এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচন চেৰেমনি আছিলে PWD আৰু PNRDৰ, তাতে তেওঁ ক'লে যে যি মানুহে চাকৰি কৰি আছে তেওঁ সেই ছেম পে স্কেলত তেওঁ আবেদন কৰিব নোৱাৰিব, ছেম পে স্কেলত তেওঁলোকে আবেদন কৰিব নোৱাৰে, অৰ্থাৎ ইকুইভেলেণ্ট পোষ্ট। আজি যদি আপুনি ক'ৰবাত যদি ছাপ'জ কি বুলি ক'ম, আপুনি যদি চিভিল ছাপ্লাই যদি ছাব ইন্সপেক্টৰ কৰি আছে, আপুনি তাৰ ইকুইভেলেণ্ট পোষ্ট আপুনি একো আবেদন কৰিব নোৱাৰিব আৰু। বা আজি যদি আপুনি 8,700 টকাৰ গ্ৰেড পে এটাৰ যদি চাকৰি কৰি আছে, আপুনি তাৰ কৰেচপণ্ডিং আপোনালোকে কোনো ছেম পেৰ আপোনালোকে চাকৰি আবেদন কৰিব নোৱাৰিব। আজি যদি আপুনি জুনিয়ৰ ষ্টেণ্ড কৰি আছে, আপুনি অন্যান্য বিভাগৰ জুনিয়ৰ ষ্টেণ্ডৰ কাৰণে আবেদন কৰিব নোৱাৰিব। বা কথাটো যদি ছিম্পলি আপোনালোকৰ ওচৰত এনেকৈ যদি মই পুট আপ কৰিব বিচাৰোঁ, এতিয়া অন্যান্য বিভাগৰতো বেলেগ বেলেগকৈ ওলোৱা পোষ্টবিলাকতো আপুনি নোৱাৰিব কৰিব, ADRE যদি আপুনি আবেদন কৰিছে, আপুনি আজি যদি ধৰি লওক যিটো পোষ্টকেইটা যিমানকেইটা পোষ্টৰ নাম ক'লোঁ, সেই কোনোবা এটা পোষ্ট যদি আপুনি কৰি আছে, এই ADRE যদি আপুনি পাছ কৰে, ADRE পাছ কৰি যদি আপুনি সেই ছেম পোষ্টটো পায়, আপুনি নোৱাৰে জইন কৰিব, সেই বস্তুটো তেনেকুৱা কৈছে। আৰু কথাটো কিয় কৈছে, কাৰণ এডভাৰটাইজ অলৰেডি ওলাল, কিন্তু তেওঁলোকে কৈছে যে তেওঁলোকে এমেণ্ড কৰিব, হয়তো তেওঁলোকে এখন কৰিয়েণ্ডাম দিব পাৰে, বা তেওঁলোকে চৰি এডেণ্ডাম এখন তেওঁলোকে দিব পাৰে, যে তাত ক্লজ এটা ইনচাৰ্ট কৰিব যে ছেম পোষ্টত থকা মানুহে বা ছেম পে স্কেলত থকা মানুহে আবেদন কৰিব নোৱাৰে। চ' আজি তেওঁ কি কৈছিলে সেই বস্তুটো আমি এবাৰ চাই লওঁ আহক। একেটা পে স্কেলত এটা বিভাগৰ পৰা এটা বিভাগ আহি থাকিব নালাগে, পে স্কেলটো ওপৰত হ'লে আহিব লাগে, কিন্তু একেটা পে স্কেলতে আজি এটা ডিপাৰ্টমেণ্ট 1 বছৰ কাম কৰিলোঁ, এখনেই গভৰ্ণমেণ্ট, গতিকে ইয়াৰ ওপৰত আমি এমেণ্ডমেণ্ট এটা আনিম। পে স্কেল ওপৰত হ'লে এপ্লাই কৰিব পাৰে, ছেম পে স্কেলত মানুহে এটা ডিপাৰ্টমেণ্টৰ পৰা এটা ডিপাৰ্টমেণ্ট গৈ থাকিলে আমি খালি পৰীক্ষাই পাতি থাকিব লাগিব। ব্যক্তিত্ব খুব ভাল কৰি আমি নিজক আগবঢ়াই লৈ যাব লাগে। মোক চক্ৰৱৰ্তী শৰ্মাৰ লগত মোৰ এডভাৰটাইজ দিওঁতে আলোচনা নহ'ল, যিকেইজন ল'ৰা বেলেগ ডিপাৰ্টমেণ্টৰ পৰা আজি আমি PWD আহিছো, বেলেগ ডিপাৰ্টমেণ্টত চাকৰি কৰি থকাৰ পিছত আকৌ PWD যোগদান কৰিছো, PWD ডিপাৰ্টমেণ্টক ভাল পাই যোগদান কৰাটো ভাল কথা, কিন্তু PWDত বেছি টকা আছে বুলি যোগদান কৰাটো জঘন্য অপৰাধ। মই আগত হলে বন্ধ কৰি দিলোহেঁতেন, মোৰ ইয়াত আহি পেলাই কাগজখন চাই মোৰ মনত পৰিছে যে এইটো এডভাৰটাইজতে আমি লিখি দিব লাগিছিল যে দোজ হু আৰ অলৰেডি ৱৰ্কিং ইন
আদাৰ ডিপাৰ্টমেণ্ট দে কেন নট এপ্লাই বা গৈয়ে কৰি দিব কালি বা পৰহি কেবিনেটত এইটো এপ্লাই যিখিনি এইবাৰ পাৰ হ'ল হ'ল আৰু গৈয়ে কৰি দিব যে যি ওৱান চিমিলাৰ ৰেংকত গভৰ্ণমেণ্টত কাম কৰে দে কেন নট পাৰ্টিচিপেট ইন দ্য এডভাৰ্টাইজমেণ্ট কাৰণ তেওঁ ট্ৰেঞ্চফাৰ হ'ব কিন্তু এই এই অলপ পিছতে হুলস্থুল লাগিব ৱাটাৰ ৰিচোৰ্চ ইঞ্জিনিয়াৰ ক'ব ছাৰ মোৰ বিশজন ইঞ্জিনিয়াৰ নোহোৱা হৈ গ'ল কোনোবাই ক'ব মোৰ দহজন ইঞ্জিনিয়াৰ নোহোৱা হৈ গ'ল ৰাস্তাত নিব নোৱাৰা ইঞ্জিনিয়াৰ পাছ কৰা ল'ৰাবোৰ বহিয়ে আছে লগৰে ল'ৰা একেলগে হোষ্টেলত থকা ল'ৰা কাৰোবাৰ ছিটটো মাৰি কামি আমি সোমাইছো যেতিয়া মই সুধিম কিয় পি ডাব্লিউ ডিত সোমাইছো ছাৰ ৰাস্তা ভাল পাওঁ সেইটো কাৰণে সোমোৱা নহয় পি ডাব্লিউ ডিত এইটো বেছি আছে কাৰণে এই চ'চটো ইয়াৰ পৰা আমি ওলাব লাগিব বিশেষকৈ আমি নতুন প্ৰজন্মখিনি পি ডাব্লিউ ডিটো যিমান দৰমহা একজেক্টলি ৱাটাৰ ৰিচোৰ্চতো সিমান দৰমহা ডিফাৰেঞ্চটো খালি ঠিকাদাৰ সেইখিনি যদি লৈ আমি যোগদান কৰি আগুৱাই যাওঁ ই বহুত বেছি ছেটিছফাইং নহয় কাৰণ আগলৈকে চৰকাৰখন ইমান টাইট হৈ গৈ থাকিব চিন্তাধাৰাবিলাক বদলিছে ছ'চিয়েল মিডিয়াৰ দিন ফেচবুক বেয়া কাম এটা দেখিলেই মানুহে টুইট কৰে অলপ দুটকা কোনোবাই ল'ব খুজিলেই ঠিকাদাৰজনে ভিজিলেঞ্চক ফোন কৰি দিয়ে এই যিটো পৰিৱেশ এই পৰিৱেশৰ পৰা মুক্ত হৈ থাকি আমি নিজৰ ব্যক্তিত্বৰ ওপৰত থিয় হ'বলৈ শিকিব লাগিব যে মোৰ কাম মই দায়িত্বপূৰ্ণভাৱে কৰিম বেষ্ট অফ দ্য ইঞ্জিনিয়াৰিং নলেজ মই ৰাস্তা মই মোৰ ৰাস্তা বা বিল্ডিংটোত দিম আৰু যেতিয়া ঠিকাদাৰজনে ধমকি দিব চেষ্টা কৰে মোৰ লগত মন্ত্ৰীৰ ভাল এম এল এক ভাল মই অমুকক অমুক দিছো তমুকক অমুক দিছো বোলে যাক দিছা দিছা মইতো লোৱা নাই গতিকে মই মোৰ কাম কৰিম এই যিখিনি ব্যক্তিত্বৰ প্ৰয়োজনীয়তা সেই ব্যক্তিত্বখিনি আমি জীৱনত নিজৰ জীৱনৰ লগত সমাহিত কৰিব লাগে কাৰণ আমাৰ ৰাজ্যখনক আমি আগুৱাই লৈ যাব লাগিব আমি ৰাজ্যখনক বিকশিত অসমৰ এটা নতুন প্ৰতিচ্ছবি আমি নিৰ্মাণ কৰিব লাগিব চ' চাওক তেওঁলোকে আৰু হয়ো কথাটো আজি আপুনি চাওক কিছুমান জুনিয়ৰ ইঞ্জিনিয়াৰ তেওঁলোক সোমাইছিলে জুনিয়ৰ ইঞ্জিনিয়াৰ সোমাই পেলাই তেওঁলোকে ঠিক আছে তেওঁলোকে এছিষ্টেণ্ট ইঞ্জিনিয়াৰ পাইছে বেটাৰ কেৰিয়াৰ প্ৰস্পেক্ট তেওঁলোকে পাইছে তেওঁলোক গৈছে কিন্তু ছেম এছিষ্টেণ্ট ইঞ্জিনিয়াৰ কোনোবাই ৱাটাৰ ৰিচোৰ্চত কৰি আছে কোনোবাই পি এইচ ইত কৰি আছে অ'কে কোনোবাই পি এন আৰ ডিত কৰি আছে তেওঁলোকে আকৌ এৰি পেলাই আপোনাৰ তেওঁলোকে পি পি ডব্লিউ ডিত আহে তেনেকুৱা ধৰণৰ বস্তুবিলাকো হয় আৰে ভাই এছিষ্টেণ্ট ইঞ্জিনিয়াৰ এছিষ্টেণ্ট ইঞ্জিনিয়াৰে হয় তো প্ৰিফাৰেঞ্চিয়েল ডিপাৰ্টমেণ্ট কাৰোবাৰ থাকিব পাৰে কিন্তু ছেম পেজ যেতিয়া তেওঁলোকে বা ছেম ডেজিগনেশ্যনত যেতিয়া তেওঁ সেই বস্তুটো পাইছে সেইটো এৰি আহিবলৈ হ'লে গভৰ্ণমেণ্টে ষ্ট্ৰিক্টলি এইটো কিবা এটা এনফৰ্চ কৰিব লাগে যাতে তেওঁলোকে এৰিব আছে তেওঁলোকে যদি এৰিব বিচাৰে এৰক কিন্তু ইমান এটা পেনাল্টি তেওঁলোকে ভৰি যাব লাগিব তেনেকুৱা ধৰণৰ এটা ছিষ্টেম কৰিব লাগে নহ'লে এই ধৰণৰ বস্তুবিলাক চলি আছে আজি তেওঁ ঠিক কথাই কৈছে যে প্ৰত্যেকবাৰে ছেম পষ্টৰ কাৰণে বাৰে বাৰে পৰীক্ষা নহ'লে পাতি থাকিব লাগিব আৰু কথাটো এনেকুৱা হৈছে যে আপোনালোকে বস্তুটো ভুল নুবুজিব যে যিটো তেওঁ কৈছে যে পে' স্কেলৰ কথা সেই প্ৰশ্নটো মোক কেইবাজনেও সুধিলে যিটো পে' স্কেলৰ কথা কৈছে ইকুৱেল মানে ছেম পষ্টত ছেম পে' স্কেলত আবেদন কৰিব নোৱাৰে পে' স্কেল এজ ইন কি আপোনাৰ গ্ৰেড পে'টো আপোনাৰ গ্ৰেড পে'টো ল'ব লাগিব আপোনাৰ এতিয়া 14,000 স্কেলত আপোনালোকৰ বহুত পে' আছে মানে বহুত চাকৰি আছে চ' আপুনি যদি আজি 5,000 গ্ৰেড পে'ৰ যদি চাকৰিটো কৰি আছে আপুনি ইকুইভেলেণ্ট 5,000 গ্ৰেড পে' চাকৰিটো আপুনি আবেদন কৰিব নোৱাৰিব যদি সেই এমেণ্ডমেণ্ট তেনেকুৱা আনে তাৰ বাদে আপোনাৰ ধৰি লওক 5,600 আছে 6,200 আছে 6,800 7,600 8,700 তেনেকুৱা বহুতখিনি আছে চ' সেইখিনিত আপোনালোকে আবেদন কৰিব পাৰিব তেনেকুৱা ধৰণৰ কথা নাই কিন্তু আপুনি যদি 8,700 যদি আপোনালোকে গ্ৰেড পে'টো যদি চাকৰি কৰি আছে দেন আপুনি ৰিভাৰ্ট কৰি পেলাই 7,600 বা তেনেকুৱা ধৰণৰ পে' স্কেলত আপুনি কৰিব পাৰিবনে নাই নিয়মমতে আপোনালোকৰ ৰিভাৰ্চন লোৱাৰ গ্ৰেড পে' বা ইকুৱেল গ্ৰেড পে'ৰ ক্ষেত্ৰত নহয় কিন্তু সেই বস্তুটো হৈছে কি তেনেকুৱা ধৰণৰ আবেদনৰ তেনেকুৱা কোনো মানে ষ্টাৰ্ণ আপোনালোকৰ কিছুমান ৰুল তেনেকুৱা নাই কণ্ট্ৰাডিক্টৰী কিছুমান আপোনালোকৰ ৰুল আছে যিটো মানে সেইটো বুজাইগৈ কিন্তু একচুৱেলি সেই তেনেকুৱা ধৰণৰ ৰিটাৰ্ণ তেনেকুৱা হেৰি নাই কিন্তু একচুৱেলি নিজৰ গ্ৰেডৰ নিজৰ ছেম গ্ৰেড বা নিজৰ লোৱাৰ গ্ৰেডত নৰ্মেলি সেই বস্তুবিলাক নকৰে আৰু তাৰ কাৰণে এপ্ৰুভেল পাবলৈও দিগদাৰ কিন্তু যিহেতু তেনেকুৱা কোনো ষ্টাৰ্ণ ৰুল নাই সেই বস্তুটোৰ কাৰণে তেনেকৈ চলি আছে আপুনি কৰিব বিচাৰিলে কৰি থাকিব পাৰিছিলে কিন্তু এতিয়া যদি তেনেকুৱা ধৰণৰ ৰুল আনে দেন ডেফিনেটলি এই বস্তুটো অলপ সলনি হ'ব অলপ মডিফাই হ'ব অলপ ষ্ট্ৰীমলাইন হ'ব আৰু বহুত ভাল হ'ব বুলি মই ভাবোঁ কাৰণ আজি কোনোবা এজনে কোনোবা এটা ছেম ডিপাৰ্টমেণ্টত ছেম পষ্টত কৰি আছে তেওঁ কাইলৈ সেই ছেম পষ্টত আকৌ বেলেগ এটা ডিপাৰ্টমেণ্টত তেওঁ যাব দুইটা জেগাতে প্ৰব্লেম হ'ল তেওঁ তাতো বেছিদিন নাথাকিব পাৰে চ'
আইডাৰ এনেকুৱা এটা কৰিব লাগে যে ৱেটিং লিষ্ট এখন থাকক, নহ'লে এই ডেফিনেটলি এইটো ছেম পষ্টত এপ্লাই কৰা বস্তুটো বন্ধ কৰিব লাগে। কিন্তু আকৌ ক'লোঁ যে পে স্কেলত আবেদন কৰাৰ যিটো কথা আছে সেইটো গ্ৰেড পে, কৰেচপণ্ডিং গ্ৰেড পে, আপুনি 6200ত কৰি আছে 6200ৰ ছেম পষ্টত আপুনি আবেদন কৰিব নোৱাৰিব। চ' তেনেকুৱা ধৰণৰ কথা, আৰু চাওক এনেকুৱা ধৰণৰ আৰু কি বুলি ক'ম এতিয়া। চ' একে একে গ্ৰেড পেটো বহুতখিনি পষ্ট থাকে, চ' ৱেইট কৰক এপইণ্টমেণ্টটোলৈ কেনেকুৱা ধৰণৰ কি বস্তু আহে। চ' বহুতে ভয় খাই আছে তেওঁলোকে আবেদন কৰিব নোৱাৰে বুলি, আবেদন কৰক। এডিআৰ যিহেতু আপুনি পষ্ট ছিলেক্ট কৰি পেলাই চাকৰি আপুনি ল'ব নোৱাৰে, পৰীক্ষাটো ভালকৈ দিয়ক, অন্যান্য যিবিলাক পষ্ট আছে সেইবিলাকো পাই যাব পাৰে। চ' সেইবিলাক চিন্তা কৰি নাথাকিব, এতিয়ালৈকে এপইণ্টমেণ্ট ওলোৱা নাই, ওলাব দিয়ক। চ' থেংক ইউ।